এটা হ্যাপি স্যার কোন কি করে 18 আর 19 ইয়ার কিমান কিমান ইউরিয়া কোন আমি ছাত্র সন্থাই দীর্ঘ সময়ের পৰা কৈ আহিছোঁ যে অসমত এখন ইউরিয়ার বৃহৎ কলা বাজার গঢ় লৈ উঠিছে আৰু এই সন্দৰ্ভত আমি 2021 চনৰ 15 আগষ্টৰ প্ৰাক্ষণত আমি 37 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰি আমি প্ৰতিবাদ সাব্যস্তও কৰিছিলোঁ আৰু আমি চৰকাৰক আহ্বান কৰিছিলোঁ এই সন্দৰ্ভত এনকোৱাৰী হ'ব লাগে আৰু ঠিক তেনে সময়তেই 27 আগষ্ট তাৰিখে 2021 চনত BBFCLৰ পৰা ওলাই যোৱা এখন ইউৰিয়া ভৰ্তি এখন ৰেলত তিনিচুকীয়াৰ ৰেক পইণ্টত অতিৰিক্ত ইউৰিয়াৰ বেগ উদ্ধাৰ হোৱাৰ পাছত এই কথাটো প্ৰতিপন্ন হৈ গৈছিল যে অসমত ইউৰিয়াৰ কলা বজাৰ চলি আছে তাৰ লগে লগে ইউৰিয়াৰ চিণ্ডিকেট চলিছে সময়ে সময়ে আমি এতিয়া দেখিবলৈ পাই আহিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত অসমৰ আন্তঃৰাজ্যিক সীমান্ত পাৰ হওঁতে বহু সময়ত আৰক্ষীয়ে ইউৰিয়াৰ ভৰ্তি ট্ৰাক জব্দ কৰিবলৈ সক্ষম হৈছে কাগজপত্ৰবিহীনভাৱে আৰু সেই বিষয়সমূহ আজিলৈকে কিন্তু উচ্চ পৰ্যায়ৰ তদন্ত নহ'ল আমি অতি দুখেৰে কওঁ 270 টকা দামৰ ইউৰিয়াৰ বেগ অসমৰ কৃষকে 500-700 টকা দামত কিনিব লগা হৈছে অসম এখন কৃষি প্ৰধান ৰাজ্য হয় আৰু এই ৰাজ্যত অসমতে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত ৰাসায়নিক সাৰ উৎপাদন হয় আৰু ইয়াৰ ৰাইজেই যি মূল্য দিব লাগে তাতকৈ অধিক দামত ইউৰিয়া কিনিব লগা হয় আৰু ইউৰিয়াৰ নাটনি থাকে এইটো কেনেকৈ গ্ৰহণ কৰিব পৰা কথা গতিকে ছাত্ৰ সন্থাই আমি আমাৰ দীৰ্ঘদিনীয়া দাবী আছিল চৰকাৰৰ প্ৰতি যে এই বিষয়সমূহৰ ওপৰত উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে ৰাসায়নিক সাৰৰ কলা বজাৰখন বন্ধ কৰিব লাগে এই চিণ্ডিকেট উৎখাত কৰিব লাগে আৰু তাৰ লগে লগে কৃষকসকলৰ পক্ষত চৰকাৰে মাত মাতিব লাগে কিন্তু কৃষকৰ পক্ষত চৰকাৰ নাই আমি অতি লজ্জাজনকভাৱে আজি ক'বলৈ পাৰি কৈছোঁ যে চৰকাৰ লজ্জাৰত হোৱা উচিত তেওঁলোক কৃষকৰ পক্ষত নাই তেওঁলোকে সুলভ মূল্যত ৰাসায়নিক সাৰ কৃষকক দিব নোৱাৰে কৃষকে কলা বজাৰৰ পৰা অতিৰিক্ত দামত কলা বেপাৰীৰ পৰা ৰাসায়নিক সাৰ অসমত কিনি থাকিব লগা হৈছে গতিকে আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই এটা কথা দেখিলোঁ 2021 চনৰ 27 আগষ্ট তাৰিখে যি ইউৰিয়াৰ স্কেমৰ ওপৰত আমি সকলোৱে ৰাজহুৱা হৈছিলে বিষয়টো তাৰ ওপৰত ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰা নামৰূপৰ উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত তেওঁলোকৰ তত্বাৱধানত এনকোৱাৰী হৈ আছিল কিন্তু আজি তাৰিখলৈকে ইয়াৰ পৰা যিসমূহ ৰৌ বৰালি আছিল সেই ৰৌ বৰালিসমূহ কিন্তু জালত পৰা নাই এই 8 মাহে শ্বেতাংগ মিশ্ৰৰ নেতৃত্বত কেৱল মাত্ৰ এখন ভেকু ভাওনা হৈ আছে আমি চৰকাৰক বাৰম্বাৰ অনুৰোধ জনালোঁ হাই লেভেল এনকোৱাৰী লাগে কিন্তু চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে গতিকে আজি আমি নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাৰ আটাইকেইজন যিকেইজন আমি নেতৃত্ববৰ্গত আছোঁ এডভাইজাৰ ছেক্ৰেটেৰী প্ৰেচিডেণ্ট আমি সকলোৱে আমি এখন আবেদন পত্ৰ ডিব্ৰুগড় জিলাৰ উপায়ুক্ত মহোদয়ৰ যোগেদি আমি CVCলৈ প্ৰদান কৰিছোঁ আৰু CVCক আমি আবেদন জনাইছোঁ যে এই আবেদনখনৰ যোগেদি তেওঁলোকে যাতে হাই লেভেল এনকোৱাৰী কৰে আৰু ইয়াৰ এটা প্ৰপাৰ এনকোৱাৰী হয় যাতে এই ইউৰিয়া চিণ্ডিকেটটো উৎখাত হয় আৰু উৎখাত হোৱাৰ লগতে অসমৰ কৃষকসকলে যিটো তেওঁলোকৰ প্ৰাপ্য সুলভ মূল্যত ৰাসায়নিক সাৰ পাবলৈ যাতে সক্ষম হয় তাৰ বাবে আমি আজি CVCৰ ওচৰত আমি আবেদন জনাইছোঁ।